আপনার যদি মই সুধো যে এই পরিবর্তনখিনির কথা আনিবলৈ বা এই নতুন চিন্তাখিনি কৰিবলৈ আপুনি কিমান প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে, আপুনি কেতিয়াবা এনেকুৱা কিবা অভিজ্ঞতা আছেনে যি আপোনাক কেতিয়াবা হয়তো অলপমান পুশ কৰিছে বা আপোনাক ব্ৰেক মাৰিবলৈ আপোনাক অলপমান নাই? প্ৰত্যাহ্বানটো থাকিবই, মোৰ এইটো এটা প্ৰসংগ মনত আহিছে। এনেকুৱা কিবা অভিজ্ঞতা আছে নেকি? মই মানে প্ৰসংগ মনত এইটো আহিছে কি গুৰুজনা শংকৰদেৱ আৰু মাধৱদেৱৰ কথাই ভাবা। আমাৰ ইয়াত ভকত দুই প্ৰকাৰৰ হয়, সাংসাৰিক জীৱনৰ আৰু যিসকলে কেৱলীয়া ভকত হয়, যি বিয়া নাপাতে হয় না। তেতিয়া এষাৰ কথা আছিলে, ৰথি আৰু মহাৰথি, যি সাংসাৰিক জীৱনত থাকি সেই আধ্যাত্মিক জীৱনৰ প্ৰত্যাহ্বানটো লয় তেখেতো কম নহয় মহাৰথি হয়, আৰু ৰথিটো তেখেতসকল যিসকলে সাংসাৰিক জীৱনত আহিব নিবিচাৰে। তেনেকৈ মই ভাবোঁ কি ছিষ্টেমৰ বাহিৰৰ পৰা দেখাটো, ইয়াক ভবাটো আৰু ছিষ্টেমৰ ভিতৰত থাকি যুঁজি পেলাই পৰিৱৰ্তন অলপমান অৰিহণা দিয়া, সেইটো এটা প্ৰত্যাহ্বান থাকিবই। আৰু প্ৰত্যাহ্বানৰো সময় সাপেক্ষিক হয়, কিছুমান ঠাইত বেছিকৈ ইক' ছিষ্টেমটো বৰ ভাল পাই যায়, কিছুমান ঠাইত প্ৰত্যাহ্বান বেছি হয়। কিন্তু মোৰ মতে যদি সদিচ্ছা থাকে, মনৰ সেই শক্তিটো থাকে, লিডাৰশ্বিপ ইজ অল এবাউট পেচেঞ্চ, লিডাৰশ্বিপ ইজ অল এবাউট ইয়ৰ মেণ্টেল ষ্ট্ৰেংথ। প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ মেণ্টেল ষ্ট্ৰেংথে লাগে, ইট ইজ নট ফিজিকেল ষ্ট্ৰেংথ। গতিকে ইক'চিষ্টেম ক'ৰবাত ডিগ্ৰীত বহুত ভাল হ'ব, কেতিয়াবা কম হ'ব, কেতিয়াবা একদম কম হ'ব, কেতিয়াবা বহুতেই ভাল হ'ব, সেই সময়বিলাকতো উথন পথন চলি থাকিব। কিন্তু মেণ্টেল ষ্ট্ৰেংথটো একে ৰাখিব লাগে। আৰু মই যিটো বুজি পাইছোঁ ইমান বছৰত, লাহে লাহে স্থিতপ্ৰজ্ঞ হ'ব লাগে, বাট দেট ডাজেণ্ট মিন দেট ইউ উইল বি ইনডিফাৰেণ্ট টু দ্য থিংছ। স্থিতপ্ৰজ্ঞ সেইটো মেণ্টেল ষ্ট্ৰেংথৰ কথা, কিন্তু বহুত অফিচাৰৰ কথা নহয়, বহুত মানুহ বহুত সোনকালে ইনডিফাৰেণ্ট হৈ যায়, সেইটো হ'ব নালাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।